মান কাছাৰ বুলি ক'লে আমি যে লুঙি আৰু লুঙিয়েই দেখা পাওঁ। মতিউর রহমান দে একদম বাংলাদেশী আর আজমল দে বাংলাদেশী বাংলাদেশী মা কোনো কারণে ভাটিয়াক মাটির পত্তা দিয়া আমি পক্ষপাতি নহয়। যাক জায়গা বাংলাদেশের পৰা মুসলমান আনি সুমাইছিল এটা এটাকে জায়গা আমি খেদিম আর ট্রাইবেলের কারণে সেই জায়গা আমি লম। আজি যদি আমি চিন্তা নকরো তেতিয়াহলে আজমলে আমার ইয়ারপা সব ট্রাইবেল মানুষ খেদি ইয়াক রাজত্ব করিব আর সব বাংলাদেশী মানুষবিল কোনো ফাটিয়া মানুষ ইয়াতে গাঁও পড়া নালে আপনাদের জাহাঙ্গীর ভাই আমার সভাপতি আছে এই মিলি পেলে গাঁও পড়া ইয়াত চেঞ্জ করব লাগে। লোকাল মানুষ গাঁও পড়া হব কেন ফাটিয়া মুসলমান ইয়াতে গাঁও পড়া হব নহব হ্যাঁ একদম নহব। দেশি মুসলমান আমার বন্ধু কিন্তু ভাটিয়া মুসলমান আহি আমার মা ভনী লড়া ছোৱালীবিলাক বলৎকার করে মারিছে কেতিয়া বন্ধু হব নোৱাৰে। মান কাছাৰ বুলি কলে আমি যে লুঙি আর লুঙিয়েই দেখা পাম এনেকুৱা ধাৰণা আমার হয়। ভারতবর্ষত মান কাছাৰ বুলি কলে আমি লুঙি দাড়ির ছবিখনে আমার সম্মুখত আহে কিন্তু সেইখন আমার ছবি নহয় সেইখন ছবি আমি সলনি করব লাগিব। আপনাদের মোট ডিঙিত দেখিছে এখন এখন হাজং গামোচা মোট কঁকালত এখন দেখিছে এইখন টঙালি গারু টঙালি ডিঙিত আৰু এখন গামোচা আছে গড়িয়া মরিয়া দেশির গামোচা। যিদিনা গড়িয়া মরিয়া দেশি হাজং গারু একলগ হব নিশ্চিতভাবে এই প্রবজনকারী যিসকলে আমার অধিকার কাহি লৈছে সিহঁতক সম্পূর্ণরূপে রাজহার ভাঙি দিব লাগিব। আপনাদের মনত রাখব 2021 চন আহি আছে 2021 চন আপনাদের মনত রাখব এইটো নির্বাচন নহয় এই যি আমার মানকাছাৰ বিধানসভা সমষ্টি আছে এই মানকাছাৰ বিধানসভা সমষ্টির অস্তিত্ব রক্ষার সংগ্রাম এই মানকাছাৰ বিধানসভা সমষ্টির রাইজর যে আত্মবিশ্বাস যে পরিচয় সেই পরিচয় ঘুরাই অনার সংগ্রাম সেই সংগ্রামত আপনাদের অংশগ্রহণ করব লাগিব। তাত আমি কোচ রাজবংশী আমি গারো আমি হাজং আমি দেশী সকল একলগ যদি হও নিশ্চিতভাবে ভাটিয়া সকলের যে পরিকল্পনা তাক আমি সম্পূর্ণরূপে ব্যর্থ করব পারিম এই কথা আমি শপথ লব লাগিব 2021-র পৰা যাতে কোনো কারণতে কোনো ভাটিয়া আমার ইয়ার পৰা নির্বাচিত হয়ে যাব নোৱাৰে তার কারণে আমি প্রচেষ্টা লব লাগিব। সেই ভাটিয়া লাগিলে ভারতীয় জনতা পার্টির নহোক কিয় সেই ভাটিয়াকো আমি বাধা দিব লাগিব আমি নির্বাচিত করব লাগিব ইয়ার পৰা হাজং আমি নির্বাচিত করব লাগিব ইয়ার পৰা কোচ রাজবংশী আমি নির্বাচিত করব লাগিব ইয়ার পৰা গারু আমি নির্বাচিত করব লাগিব ইয়ার পৰা দেশি। মই কৈছো অসমত কোনো প্রবজিত মুসলমান ভাটিয়া বদরুদ্দিন আজমলে সাংবিধানিক সুরক্ষা কবচ পাব নোৱাৰিব। বদরুদ্দিন আজমলের যিমান পরিয়ালে ইয়াত যিমান পুরুষে বসবাস নকরক কিয় কেতিয়াও বদরুদ্দিন আজমল মমন সিংহিয়া সিলেটিয়া নোয়াখুড়িয়া বাংলাদেশের পৰা প্রবজন করে অসমত থিতা পিলোৱা অসম চুক্তিয়ে ভারতীয় নাগরিকত্ব প্রদান করা কোনো বাংলাদেশী মূলর প্রবজিত মুসলমানে অসমত সাংবিধানিক সুরক্ষা কবচ পাব নোৱাৰিব। তাহাতি সাংবিধানিক সুরক্ষা কবচ পোৱাত আমি সকলো বাধা দিব লাগিব যে এটা চক্রই খিলঞ্জিয়ার নামত এইখন জিলাক ভাটিয়াক মাটির পত্তা দিবর কারণে এটা চক্রই ষড়যন্ত্র রচনা করে আছে কোনো কারণতে ভাটিয়াক মাটির পত্তা দিয়া আমি পক্ষপাতি নহয়। অসমৰ খিলঞ্জিয়া জনগোষ্ঠীয়ে
অসমৰ ৰাভা মিচিং কোচ কছাৰী দেশী গৰিয়া মৰিয়াইহে মাটিৰ পট্টা পাব লাগিব। অসম চৰকাৰে কেইসকল লোকৰ বাবে মাটিৰ পট্টা দিয়াৰ কথা ঘোষণা কৰিছে? কোনো ভাটিয়াৰ কাৰণে মাটিৰ পট্টাৰ কথা অসম চৰকাৰে ঘোষণা কৰা নাই, কোনো ভাটিয়াক মাটিৰ পট্টা দিয়া নাই। বাংলাদেশী মুছলমানে ইনফিল্ট্ৰেশ্যন খা আৰু আংনি মাটি জমিন এভ্ৰিথিং দেহত কেপচাৰ আমাৰ মাটি লৈ গৈছে। ইয়াতে কিমান জাৰা মানুহ আছিলে, হাজাৰ মানুহ আছিলে, আছিলে নে নাই? চব মানুহবিলাক পলাইছে, কেলে পলাইছে? বাংলাদেশৰ পৰা মানুহ আনি আছে আৰু আমাৰ ল'ৰা ছোৱালীবিলাকক অন্যায় কৰিছে, অত্যাচাৰ কৰিছে, চুৰ কৰিছে, ডকাইত কৰিছে, মাৰিছে, আমাৰ মহিলাবিলাকক অত্যাচাৰ কৰিছে। সেইকাৰণে আমাৰ ট্ৰাইবেল মানুহবিলাক এই জেগাৰ পৰা গুচি যাবলগীয়া হৈছে আৰু এইটো হৈছে বাংলাদেশী মুছলমানৰ অগ্ৰহণৰ কাৰণে। মই আজি ইয়াত আহিছোঁ যিবিলাক জেগাত বাংলাদেশৰ পৰা মুছলমান আনি সোমাইছিলে, এটা এটাকে সেই জেগাৰ পৰা আমি খেদিম আৰু ট্ৰাইবেলৰ কাৰণে সেইবিলাক জেগা আমি ল'ম। হাজঙৰ কাৰণে হ'ব, গাৰোৰ কাৰণে হ'ব, ৰাভাৰ কাৰণে হ'ব, বেলেগৰ কাৰণে এই মাটি নহয়। আমাৰ মাটি, আমাৰ জাতি, আমাৰ ভেটি আমি ৰক্ষা কৰিব লাগিব। আজি যদি আমি চিন্তা নকৰোঁ তেতিয়াহ'লে আজ বলে আমাৰ ইয়াৰ পৰা চব ট্ৰাইবেল মানুহ খেদি ইয়াক ৰাজত্ব কৰিব আৰু চব বাংলাদেশী মানুহবিলাক ইয়াত লৈ আহিব। বাংলাদেশী মানুহবিলাক এনআৰচিত নাও সোমাই গ'ল, কি হ'ল? অন্যায় হ'ল। ট্ৰাইবেল মানুহবিলাক যিমান আছিলে নাম এনআৰচিত সোমাবলৈ কাৰণে কোনো ডকুমেণ্টে দৰকাৰ নহয়, ডাইৰেক্ট সোমাব লাগিছিলে, হয়নে নহয়? যিমান অসমৰ খিলঞ্জীয়া আছিলে মুছলমানসকলৰ তেখেতসকলৰ নাম ডিৰেক্টলি সোমাব লাগিছিলে, কিন্তু কি হ'ল? বাংলাদেশৰ পৰা অহা বংগমূলৰ মুছলমানসকলৰ নামবিলাক আগত সোমালে, আমাৰ মানুহৰ নামবিলাক নোসোমালে। অন্যায় হৈছে নে নাই? চব চেচ কৰি দিব, চুৰ ডকাইত কৰি পেলাই বহুত পইচা বাংলাদেশী মুছলমানে জমা কৰি থৈছে আৰু সেইবিলাক দি পেলাই মাটি কিনে আপোনাৰ পৰা। গতিকে আজিৰ পৰা আপোনালোকে মোক এটাই প্ৰমিছ কৰিব লাগিব যে আপোনালোকে বাংলাদেশী মূলৰ মুছলমানক এক ফুটাও মাটি নেবেচে। আদাৰৱাইজ এনেকৈ যদি পলাই পলাই গৈ থাকে আমাৰ ইয়াত কি হ'ব? কালি গাঁওবুঢ়াটো ভাটিয়া মুছলমান হ'ব, হৈছে না? অঁ হ'লে নেকি? ভাটিয়া মুছলমানটো হৈছে বোলে এতিয়া দলংগিৰ গাঁওবুঢ়া, এইটো চেঞ্জ কৰিব লাগে দেই। তাক কোনে গাঁওবুঢ়া দিছে? হাজং নহ'লে গাঁৱৰ মানুহ ইয়াতে যাৰ পপুলেশ্যন বেছি আছে এইটোৱে নকমা হ'ব লাগে, হয়নে নহয়? মই আজি ঘোষণা কৰি গৈছোঁ আপোনালোকে মিটিং পাতক, কোনো ভাটিয়া মানুহ ইয়াতে গাঁওবুঢ়া হ'ব নালাগে। আপোনালোকে জাহাংগীৰ ভাই আমাৰ সভাপতি আছে, এইটো মিলি পেলাই গাঁওবুঢ়া ইয়াত চেঞ্জ কৰিব লাগে। লোকেল মানুহ গাঁওবুঢ়া হ'ব, কেনেকৈ ভাটিয়া মুছলমান ইয়াতে গাঁওবুঢ়া হ'ব? নহ'ব, হে? একদম নহ'ব আমাৰ ভাই ভনী। কিন্তু ভাটিয়া মুছলমানবিলাকে আমাৰ মাটি খাইছে বাংলাদেশৰ পৰা আহি, আমাৰ কেতিয়াও ভাই ভনী হ'ব নোৱাৰে। আমাৰ জীৱ জন্তু চুৰ কৰিছে ভাটিয়া মুছলমানে, কেতিয়াও বন্ধু হ'ব নোৱাৰে। দেশী মুছলমান আমাৰ বন্ধু, কিন্তু ভাটিয়া মুছলমান আহি আমাৰ মা ভনী ল'ৰা ছোৱালীবিলাকক বলৎকাৰ কৰি মাৰিছে, কেতিয়াও বন্ধু হ'ব নোৱাৰে। কিবা লুংগি বুলি কয়, কাৰণটো কি? ইয়াত কিবা তেনেকুৱা বেংগলী বিদ্যালয় পাইছে নে কি পাইছে তেনেকুৱা? এটা কথা চাওক, আজি আপোনালোক সভাখনত উপস্থিত আছে, এইখন মানকাছাৰ বিধানসভা সমষ্টি অন্তৰ্গত এটা অঞ্চলত, ইয়াত আপোনালোকে লুঙি দেখা পোৱা নাই, ইয়াত এছিসকল আহি উপস্থিত হৈছে, ইয়াত হাজংসকল আহি উপস্থিত হৈছে, ইয়াত ৰাভাসকল আহি উপস্থিত হৈছে, ইয়াত গাৰোসকল যি জনগোষ্ঠী, অসমৰ জনগোষ্ঠী আজি এই ভূমি মানকাছাৰৰ এই ভূমিৰ ওপৰত অধিকাৰ আছে, হাজংসকলৰ মানকাছাৰৰ এই ভূমিত অধিকাৰ আছে, দেশীসকলৰ মানকাছাৰৰ এই ভূমিত অধিকাৰ আছে, কোচ ৰাজবংশীসকলৰ মানকাছাৰৰ এই ভূমিত অধিকাৰ আছে, গাৰোসকলৰ। আৰু আমি আশা কৰিছোঁ যে ইয়াত যিটো ভাটিয়াৰ যিটো আগ্ৰাসন চলিছে, আজি ইয়াৰ যিগৰাকী জনপ্ৰতিনিধি MLA সেইগৰাকীও এগৰাকী ভাটিয়া মানুহ, বাংলাদেশী মূলৰ মানুহ, আৰু ইয়াৰ যিগৰাকী MP সেই MPগৰাকীও বাংলাদেশী মূলৰ মানুহ, চিলেটীয়া মানুহ। গতিকে আমি বিচাৰিছোঁ যে মানকাছাৰৰ পৰিচয় লুঙি নহয়, মানকাছাৰৰ পৰিচয়
মোৰ এই ডিঙিত থকা এই তিনিখন গামোচা হ'ব লাগে, এখন দেশী গামোচা আছে, এখন গাৰু গামোচা আছে, এখন হাজং গামোচা আছে। মানকাছাৰৰ পৰিচয় এইকেইখন গামোচা হ'ব লাগে, মানকাছাৰৰ পৰিচয় বদৰদিন আজমলৰ লুঙি হ'ব লাগে। আৰু এটা কথা, আপুনি ইয়াত গম পায় নে কিমান সংখ্যক মানুহ মানে খিলঞ্জীয়া মানুহ আছে, ইয়াত দেশী মানুহ আছে? এতিয়া চেঞ্চাছৰ কথাটো আহি আছে, নিশ্চিতভাৱে হাজং বা আমাৰ ৰাভা বা গাৰু বা কোচ ৰাজবংশী এইসকলৰ চিনাক্তকৰণত আমাৰ একো অসুবিধা নাই। অসুবিধাটো আছে ইছলাম ধৰ্মী যিসকল লোক, দেশীসকল আৰু ভাটিয়াসকল, অৰ্থাৎ বাংলাদেশী মূলৰ যিখিনি মানুহ, সেইখিনিক লৈ চিনাক্তকৰণত অলপ অসুবিধা আছে। গতিকে অসম চৰকাৰে অহা 11 তাৰিখে এখন সভা দিছে, তাত অসমৰ গৰীয়া মৰীয়া দেশী জোহা জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা সংগঠনসমূহক নিমন্ত্ৰণ জনাইছে। এটা ব্যৱস্থা হ'ব, যি ব্যৱস্থাৰ যোগেদি আমি অকল ধুবুৰী জিলাৰে নহয়, অকল মানকাছাৰ জিলাৰে নহয়, সমগ্ৰ অসমৰ যিসকল গৰীয়া মৰীয়া দেশী চাহ জনগোষ্ঠী জোহাকে ধৰি যিকেইটা খিলঞ্জীয়া জনগোষ্ঠীৰ লোক আছে, সেই খিলঞ্জীয়া জনগোষ্ঠীকেইটাক আমি আইডেণ্টিফাই কৰিব পাৰিম, আৰু তেতিয়া আপোনা আপুনি বদৰ দিনৰ বংশধৰসকলৰ পৰিচয়টো ওলাই পাব। আৰু এটা কথা, যিহেতু দেখা গৈছে ইয়াত প্ৰায় 60% দেশী মানুহ আছে, অকল 40% মিয়া বা 30% মিয়াৰ কাৰণে কিয় বাংলাদেশী বুলি কয় মানকাছাৰ? নহয়, এতিয়া চব হয় এইটো তথ্যটো আপুনি দিয়াৰ কাৰণে মই ভাল পাইছোঁ যে আপুনিও স্বীকাৰ কৰিছে যে মানকাছাৰত যিসকল ইছলাম ধৰ্মী লোক আছে তাৰ ভিতৰত 60% দেশী মানুহ আৰু 40% ভাটিয়া মানুহ। গতিকে এই ভাটিয়া বাংলাদেশীসকলে কৌশল জানে আৰু দেশীসকল আমাৰ হাজংসকলৰ দৰে পূজা মানুহ। গতিকে দেশীসকলে আজি জাগিছে, নিশ্চিতভাৱে আপোনালোকে দেখিব 2021 চনত, মই আজি সভাটো কৈছোঁ যে 2021 চনটো মানকাছাৰৰ বাবে অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম, নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ সংগ্ৰাম। 2021ত যদি দেশীসকলে ভুল কৰে, দেশীয়ে যদি ভাটিয়াৰ পক্ষ লয়, নিশ্চিতভাৱে কাললৈ দেশী মানুহ অসমত নিশ্চিহ্ন হৈ যাব। গতিকে 2021ত কোনো কাৰণতে ভাৰতীয় জনতা পাৰ্টীয়ে যদি কোনোবা ভাটিয়াক টিকেট দিয়ে, সেই ভাটিয়াক টিকেট দিয়া ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীগৰাকীকো যাতে পক্ষ নলয় দেশীসকলে। দেশী মানুহে পক্ষ হ'ব লাগিব বাংলাদেশীৰ বিপক্ষে, ভাটিয়াৰ বিপক্ষে, লগত হাজং থাকিব, লগত ৰাভা থাকিব, লগত আমাৰ গাৰুসকল থাকিব, কোচ ৰাজবংশীসকল থাকিব। এই শক্তিয়ে নিশ্চিতভাৱে 2021ত পুনৰ অসম বিধানসভালৈ এগৰাকী এইকেইটা খিলঞ্জীয়া জনগোষ্ঠীৰ পৰা এগৰাকী প্ৰতিনিধি নিৰ্বাচন কৰি পঠিয়াব। বিধানসভা বা লোকসভাত মানকাছাৰটো কি ৰিজাৰ্ভেশ্যন কৰিব নেকি? ভাৰতীয় হয় নে নহয় সেইটো ভাটিয়াবিলাকে নিজে সুধিলেই গম পাব। মই ভাৰতীয় কথা কোৱা নাই, ভাৰতীয় হ'ব পাৰে, কিন্তু ভাৰতীয় ভাটিয়া ভাৰতীয় হ'লেও ভাৰতীয় নাগৰিক হিচাপে তেওঁ যিখিনি পাইছে পাই থাকক, তাত আমাৰ ক'বলগীয়া নাই। কিন্তু অসমৰ খিলঞ্জীয়া জনগোষ্ঠী ভাটিয়াই ভাৰতীয়ৰ নামত ৰাজবংশীৰ অধিকাৰ কাঢ়ি ল'ব, ভাটিয়াই ভাৰতীয়ৰ নামত দেশীৰ অধিকাৰ কাঢ়ি ল'ব, ভাৰতীয়ৰ নামত ভাটিয়াই হাজঙৰ কোচ ৰাজবংশীৰ গাৰুৰ অধিকাৰ কাঢ়ি ল'ব, সেইটোৰ পক্ষত আমি নাই। ভাৰতীয় হিচাপে তেওঁলোক আছে, তেওঁলোক থাকক, তেওঁলোকৰ সৌভাগ্য অসম চুক্তিয়ে তেওঁলোকক ভাৰতীয় নাগৰিক কৰিছে, নহ'লে ইমান দিনে তেওঁলোক বাংলাদেশৰ সিপাৰলৈ যাবলগীয়া হ'ব। ছাৰ, লাষ্ট কুৱেশ্যন, মানে মানকাছৰ লোকসভা বা বিধানসভাৰ বাবে কিবা আপোনালোকে সংৰক্ষিত কৰিব নেকি আসনখন? নহয়, চব আমি এই কথাটো কৈ আছোঁ, মই ভাৰতীয় জনতা পাৰ্টী হিচাপে নহয়, মই জনগোষ্ঠীয় সমন্বয় পৰিষদৰ অধ্যক্ষ হিচাপে অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি যিটো সাংবিধানিক ৰক্ষা কবচৰ কথা কৈছে, সেই ৰক্ষা কবচ অনুসৰি অসমৰ 126টা বিধানসভা ইতিমধ্যে 24টা বিধানসভা ST নামত ৰিজাৰ্ভ হৈ আছে, অনুসূচিত জাতি আৰু জনজাতিৰ নামত ৰিজাৰ্ভ হৈ আছে। গতিকে বাকী যি 102টা বিধানসভা আছে, সেই 102টা বিধানসভা অসমৰ জনগোষ্ঠীৰ কাৰণে ৰিজাৰ্ভ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ, আৰু এই দাবীটো যদি পূৰণ হয় তেতিয়াহ'লে নিশ্চিতভাৱে কোনো ভাটিয়া অসম বিধানসভালৈ বা লোকসভালৈ নিৰ্বাচিত হৈ যোৱাৰ কোনো সুযোগ নাই। চেক কৰি পঠিওৱা হৈছে, সেইটোৱে আমি এটা গ্ৰাউণ্ড ৰিয়েলিটি চাবলৈ কাৰণে আহিছোঁ। মই আহিছোঁ
ৰিপৰ্ট মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিম আৰু তেওঁলোকৰ আলোচনা কৰিম যে এই গ্ৰাছৰুট লেভেলত যি অসুবিধা আছে সেই অসুবিধাখিনি যাতে আৰু আমাৰ অসমৰ যি জাতি জনগোষ্ঠী তেখেতসকলৰ সুৰক্ষা যাতে চৰকাৰে দিব পাৰে আৰু সকলো জাতি জনগোষ্ঠী সুৰক্ষিত হয় তাৰ প্ৰচেষ্টা আৰু এটা কথা কৈছে যে ইয়াত বাংলাদেশী মূলৰ মানুহ আছে বাংলাদেশী আছে আজমল বাংলাদেশী বা মতি ৰহমান মণ্ডল বাংলাদেশী বুলি কৈছে কাৰণ আজমল বাংলাদেশৰ মূলৰ হয় নে নহয় চব তেওঁ দেউতাক ক'ৰ পৰা আহিছিলে আপোনালোকে ৰিচাৰ্চ কৰিলে গম পাব কোন ক'ৰ পৰা আহিছিল বাংলাদেশী মূলৰ এইসকলে বাংলাদেশৰ পৰা আহিছে বাংলাদেশী মূলৰ বুলি এতিয়া যিহেতু আপোনাৰ চৰকাৰে এন আৰ চি কৰিলে এন আৰ চিটো উলিয়াব পৰা নাই বাংলাদেশী বুলি আপুনি এজন বিধায়ক হৈ এন আৰ চিটো আমি মানাই নাই কিন্তু সুপ্ৰিম কোৰ্টে দিছে আমাৰ চৰকাৰে কৰা নাই এন আৰ চিত বহুত ভুল আছে এন আৰ চি হ'ব লাগিছিলে যিবিলাক বাংলাদেশী মূলৰ লোক আহিছিলে বিদেশীক চিনাক্ত কৰিবলৈ কাৰণে এন আৰ চি আহিলে এতিয়া স্বদেশীৰ নাম আপোনাক অঁতৰাই পেলাই কেনেকৈ ধৰণৰ এন আৰ চি সেইকাৰণে আমি প্ৰথম পৰাই কৈছোঁ এন আৰ চি আমি নামানো জনজাতিসকল যিকেইটা খিলঞ্জীয়া মুছলমান সেইকেইটা আমাৰ অসমৰ সন্তান তেখেতসকলৰ সম্পূৰ্ণ অধিকাৰ অসমত আছে যিসকল এজন ট্ৰাইবেলৰ অধিকাৰ যেনেকুৱাকৈ অসমত আছে এজন অসমীয়া আহোম লোকৰ যেনেকুৱা অধিকাৰ আছে খিলঞ্জীয়া অসমীয়াৰো সমানেই অধিকাৰ আছে অসমত তাৰ কাৰণে আমি সদায় ভাৰতীয় জনতা পাৰ্টি কমিটি বিজেপিৰ চৰকাৰ আপুনি যদি চাই পুৰহিৰ আগদিনাখনৰ প্ৰতিদিন টাইমৰ লাষ্ট পেজত নিউজটো আপোনালোকে চাই ল'ব আমি বিচাৰি উলিয়াব নালাগে অট'মেটিকলি যোৱা আৰম্ভ হৈ গৈছে বাংলাদেশলৈ এতিয়া ৰিটাৰ্ণ টিকেট লোৱা নিচিনা হৈছে তেখেতসকলে গতিকে এতিয়া কথা হৈছে আগতে কংগ্ৰেছৰ দিনত যিমান পাৰে বাংলাদেশৰ পৰা আমন্ত্ৰণ দি আহিছিলে যে বোপাই তহঁতৰ ইয়াতে ঘৰ ইয়াতে থাকিবি ইয়াতে আমাক ভোট দিবি খালি চৰকাৰটো বনাই দিবি আমাক এইটো লৈ আছিলে আমাৰ কথা হৈছে আমি জাতি সুৰক্ষা দিব লাগিব অসমখন সুৰক্ষিত কৰিব লাগিব আজি খিলঞ্জীয়া মুছলমানৰ প্ৰতিও ভাবুকি হৈ পৰিছে যি বংগমূলৰ মুছলমানসকলে আজি যি অন্যায় অত্যাচাৰ চলাই আছে মেক্সিমামটো বংগমূলৰ মুছলমানসকলৰে অত্যাচাৰ আপোনালোকেও হয়তো আপোনালোকৰ কোনোবা পৰিয়ালেও এইকাৰণে ভুক্তভোগী হ'ব পাৰে কাৰণ এইটো অঞ্চলৰ পৰাই যদি আপোনালোকে বাসিন্দা হয় আজি চাওক আমাৰ চৰকাৰ অহাৰ পিছতেই তেখেতসকলৰ ভটীয়া নাও আৰম্ভ হৈ গ'ল আগতে উজনি নাও চলাই আছিলে উজাই উজাই গৈছিলে চৰকাৰ অহাৰ লগে লগে পৰহি দিনাখনৰ আগদিনাখনৰ পেপাৰ প্ৰতিদিন 10,000 অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা বাংলাদেশলৈ প্ৰত্যাৱৰ্তন হৈছে অট'মেটিক গতিকে এইখিনি ভাল এটা চিন আমি পাইছোঁ আগন্তুক দিনটো ভাবোঁ আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে খিলঞ্জীয়াৰ স্বাৰ্থত কাম কৰি যাব আৰু ইয়াৰ কাৰণে খিলঞ্জীয়াৰ স্বাৰ্থ আৰু এটা কথা যিকে এটা মিয়া মুছলমান আছে এইকেইটা ভাৰতীয় নহয় নেকি এতিয়া সেইটো কথা হৈছে সাংবিধানিকভাৱে ভাৰতীয় হয় নহয় আজি এটা চেণ্টেন্সত আমি ক'ব পৰা নাযায় কাৰণ ইয়াত কণ্ট্ৰভাৰ্চি আছে অসম চুক্তিত কৈ দিলে যে 1971 চনৰ 24 মাৰ্চৰ আগত যিবিলাক আহিলে চব ভাৰতীয় এইটো চুক্তি এখন কৰি দিলে যিটো চুক্তিৰ কাৰণে আজিৰ ডেটত আমি ক'বলৈ কাৰণে দিগদাৰি হৈ যায় যে আমি 1951 চন বিচাৰিম নে 1947 চন বিচাৰিম গতিকে অসম চুক্তি দি দিয়াৰ কাৰণে এটা এটা মাৰাত্মক পৰ্যনাছ ভুল কাম এটা কৰিলে যিটো অসম চুক্তিয়ে আজি আপুনি যিটো কুৱেশ্যন সুধিছে সেইটো আনচাৰ দিবলৈ কাৰণে আমাৰ বহুত কঠিন হৈছে